এই ঠাইত সোণ আটাইতকৈ সস্তা। আপুনি যদি সোণ কিনিম বুলি ভাবিছে এই ঠাইলৈ যাওক। বিশুদ্ধতা আৰু কম দাম দুয়োটা দিশৰ পৰাই লাভান্বিত হ'ব আপুনি। কিহৰ বাবে ইয়াত সোণ ইমান সস্তা? ডুবাইবাসীৰ বাবে সোণ পানীৰ দৰে। সোণৰ ঘড়ী আৰু গাড়ীৰ কথা হয়তো আপুনিও দেখিছে আৰু শুনিছে, কিন্তু ডুবাইৰ এই শ্বেখসকলে সোণ পিন্ধাৰ পৰা খোৱালৈকে সকলো কামতে ব্যৱহাৰ কৰে। ইয়াত সোণ তোলাৰ দ্বাৰা নহয়, কিলোৰ দ্বাৰা বিক্ৰী কৰা হয়। গতিকে কিহৰ বাবে ডুবাইত সোণ ইমান সস্তা আৰু সাধাৰণ হৈ পৰিছে, এই কথা আজি আমি আপোনালোকক জনাবলৈ ওলাইছোঁ। গতিকে এই ভিডিঅ'টো শেষলৈকে চাওক। ডুবাই সোণৰ চহৰ বুলিও কোৱা হয়। হয়, সোণৰ চহৰ, আৰু ইয়াৰ কাৰণ হ'ল ডুবাইৰ উন্নয়নত সোণৰ অৱদান প্ৰায় তেল আৰু পৰ্যটনৰ দৰেই। এফালে ইয়াত ডুবাইত বিশ্বৰ ডাঙৰ ডাঙৰ কোম্পানীবোৰৰ কাৰ্যালয় আৰু বিলাসী শ্ব'ৰুম আছে। একে সময়তে ডুবাইত এখন বজাৰ আছে য'ত 1000ৰো অধিক সোণৰ দোকান আছে, যিয়ে দৈনিক হাজাৰ হাজাৰ কিলো সোণৰ ব্যৱসায় কৰে। হয়, হাজাৰ হাজাৰ কিলো সোণৰ ব্যৱসায়। এতিয়া আটাইতকৈ ডাঙৰ প্ৰশ্নটো হৈছে যে ডুবাইলৈ ইমান সোণ ক'ৰ পৰা আহে আৰু কিয় ডুবাইৰ বজাৰত কেৱল লাভহে আছে? আচলতে ডুবাইয়ে দক্ষিণ আফ্ৰিকাৰ পৰা বৃহৎ পৰিমাণে কেঁচা সোণ আমদানি কৰে আৰু তাৰ পিছত সেই কেঁচা সোণৰ পৰা ধুনীয়া ধুনীয়া গহনা তৈয়াৰ কৰা হয়। তাৰ পিছত ডুবাইৰ ডাক টিকট লগোৱাৰ দৰে লগে লগে এই গহনাটোৰ হাৰ ডুবাইত সোণৰ হাৰৰ সমান হয়। আৰু এইটো কেৱল তেনেকৈ নহয়, ডুবাইত নিৰ্মিত এই গহনাবোৰ দেখাত ইমানেই বিশুদ্ধ আৰু সুন্দৰ যে কেৱল ডুবাইতে নহয়, সমগ্ৰ বিশ্বতে বিক্ৰী হয়, য'ত ভাৰত আৰু চীন আগৰণুৱা। আৰু এইদৰেই ডুবাইত প্ৰতি বছৰে প্ৰায় 1200 টন সোণৰ ব্যৱসায় হয়। সমগ্ৰ বিশ্বতে বিক্ৰী হোৱা সকলো সোণৰ ভিতৰত সৰ্বাধিক অংশ প্ৰায় 29% কেৱল ডুবাইৰ। এই সোণৰ বজাৰখন ইমানেই ডাঙৰ যে ডুবাইত প্ৰায় 6083টা কোম্পানীয়ে সোণৰ খণ্ডত কাম কৰে, আৰু যোৱা বছৰ এই মহামাৰীৰ সময়ত ডুবাইত 5,52,000 কোটি টকাৰো অধিক মূল্যৰ সোণ বিক্ৰী কৰিছিল। এতিয়া আমি সকলোৱে জানো যে ভাৰততো ৰাইজৰ মাজত সোণৰ উন্মাদনা বহুত বেছি। বিয়া আদি অনুষ্ঠানত সোণৰ প্ৰচুৰ ব্যৱহাৰ হয়। সংযুক্ত আৰৱ আমিৰশ্বাহী চহৰ ডুবাইত বৃহৎ সংখ্যক ভাৰতীয়ই বাস কৰে, আৰু সোণৰ প্ৰতি আমাৰ তীব্ৰ আগ্ৰহৰ বাবে আমি ভাৰতীয়সকল সোণৰ বিনিয়োগৰ ক্ষেত্ৰত আগৰণুৱা। ভাৰতীয়ৰ পিছতে ডুবাইত সোণৰ ক্ষেত্ৰত সৰ্বাধিক বিনিয়োগকাৰী হৈছে পাকিস্তান, ব্ৰিটেইন, ছৌদি আৰৱ, ওমান আৰু কানাডাৰ। বজাৰৰ আকাৰৰ পিছত এতিয়া ডুবাইৰ সোণ সমগ্ৰ বিশ্বতে কিয় ইমান বিখ্যাত আৰু কেনেকৈ সোণৰ ইমান ডাঙৰ বজাৰ হৈ পৰিল, সেই বিষয়ে কওঁচোন আহক। ইয়াৰ আটাইতকৈ ডাঙৰ কাৰণটো হ'ল সোণৰ বিশুদ্ধতা আৰু গুণগত মানৰ ক্ষেত্ৰত ডুবাইয়ে বিশ্বৰ ভিতৰতে 1 নম্বৰ স্থান লাভ কৰিছে। ডুবাইত সোণ বিক্ৰী কৰা সকলো জুৱেলাৰীয়ে সকলো সোণৰ বিশুদ্ধতা আৰু গুণগত মান পৰীক্ষা কৰিহে চৰকাৰৰ পৰা প্ৰমাণ পত্ৰ লাভ কৰে। ইয়াৰ উপৰিও প্ৰতিখন জুৱেলাৰীয়ে নিজৰ ষ্ট'ৰৰ পৰা বিক্ৰী হোৱা প্ৰতিটো সোণৰ বস্তুত সোণৰ বিশুদ্ধতা চিহ্নিত কৰাটো বাধ্যতামূলক। এই চিহ্নটোৱে সোণটো কিমান কেৰেট সেইটো কয়, আৰু এই চিহ্নটো সমগ্ৰ বিশ্বতে বৈধ। কেৱল এয়াই নহয়, যদি কোনো জুৱেলাৰীয়ে হলমাৰ্ক নোহোৱাকৈ সোণ বিক্ৰী কৰে বা মিশ্ৰিত সোণ বিক্ৰী কৰে, তেন্তে UAEৰ জালিয়াতিৰ বিৰোধী আইন অনুসৰি তেওঁক 2 বছৰ পৰ্যন্ত কাৰাদণ্ড বা 2 কোটি টকা পৰ্যন্ত জৰিমনা বিহা হ'ব পাৰে। ডুবাইত কিমান কঠোৰ আইন? ডুবাইলৈ যোৱা যিকোনো ব্যক্তিৰ পৰা এই কথা সুধিব পাৰে। জৰিমনা আৰু শাস্তিৰ ভয়ৰ বাবে ভুৱা বা নিম্ন গ্ৰেডৰ সোণৰ ব্যৱসায় প্ৰায় নগণ্য। ইয়াৰ বাহিৰেও আন দেশৰ তুলনাত ডুবাইত সোণৰ মূল্য বহুত কম, যাৰ আটাইতকৈ ডাঙৰ কাৰণ হ'ল আন দেশত সোণৰ ওপৰত বহু ধৰণৰ কৰ আৰোপ কৰা হয়, যেনে ভাৰতত ভেট, GST, আবকাৰী শুল্ক, শ্ৰমিক চাৰ্জ আদি বহু কৰ আছে, যাৰ বাবে সোণৰ গহনা অতি ব্যয়বহুল হৈ পৰে। কিন্তু ডুবাইত সোণৰ গহনা ক্ৰয়ৰ ক্ষেত্ৰত মাত্ৰ 5% ভেট আৰোপ কৰা হয়, আৰু এই কৰ 2018 চনৰ জানুৱাৰী মাহৰ পৰা কাৰ্যকৰী কৰা হৈছে। অৰ্থাৎ 2018 চনৰ আগতে ডুবাইৰ পৰা সোণ ক্ৰয় কৰাটো আজিতকৈও কম আছিল। ইয়াৰ উপৰিও ডুবাইলৈ অহা পৰ্যটকে ভেট ৰিফাণ্ড দাবী কৰিব পাৰে, যাৰ ফলত পৰ্যটকৰ বাবে সোণ আৰু সস্তা হৈ পৰে। লগতে সমগ্ৰ ডুবাইৰ প্ৰতিখন দোকানতে সোণৰ দাম বা হাৰ একেই, কাৰণ ইয়াত আন্তঃৰাষ্ট্ৰীয় সোণৰ দাম অনুসৰণ কৰা হয়, যি আন্তঃৰাষ্ট্ৰীয় বজাৰ অনুসৰি সলনি হৈ থাকে। ইয়াৰ সুবিধাটো হ'ল প্ৰতিখন দোকানলৈ গৈ সোণৰ দাম পৰীক্ষা বা আলোচনা কৰাৰ হেঁচা নাথাকে। ডুবাইত সোণৰ দাম নিৰ্দিষ্ট যদিও গহনা নিৰ্মাণত আৰু শ্ৰমৰ চাৰ্জত দৰদাম কৰিব পাৰি, কিন্তু সকলো নিৰ্ভৰ কৰে গহনাবোৰৰ ডিজাইনৰ ওপৰত। ডিজাইনটো কোনখন দেশৰ, মেচিনত নিৰ্মিত হওক বা হাতেৰে নিৰ্মিত হওক, আৰু আপোনাৰ দৰদামৰ প্ৰতিভাৰ ওপৰত। আৰু যদি আপোনাৰ দৰদামৰ দক্ষতা আচৰিত হয়, তেন্তে আমি আপোনাক ডুবাই গ'ল্ড চুকলৈ যাবলৈ পৰামৰ্শ দিওঁ। এতিয়া আপুনি নিশ্চয় ভাবিছে গ'ল্ড চক কি? এইখন ডুবাইৰ পৰম্পৰাগত সোণৰ বজাৰ। ডুবাই গ'ল্ড চক হৈছে বিশ্বৰ সৰ্ববৃহৎ সোণৰ বজাৰ, য'ত 1000ৰো অধিক দোকান আছে। ইয়াৰ উপৰিও প্ৰতিটো মলত ডুমাছ,
মালাবাৰ, কল্যাণ জুৱেলাৰ্ছৰ দৰে ডাঙৰ ডাঙৰ ব্ৰেণ্ডৰ সোণৰ দোকানো উপস্থিত থাকে। ইয়াত আপুনি গহনাসমূহৰ শেহতীয়া ডিজাইনসমূহ পাব। আপুনি যিকোনো দোকানৰ পৰাই বজাৰ কৰিব পাৰে, কাৰণ প্ৰতিখন দোকানে বিশুদ্ধতাৰ নিশ্চয়তা দিয়ে আৰু ইয়াত আপুনি সহজে বিশ্বৰ বিভিন্ন দেশৰ আচৰিত ডিজাইনৰ গহনা বিচাৰি পাব। এইটো হয় ডুবাইৰ পৰা সোণ কিনাৰ আৰু এটা সুবিধা আছে। যদি আপুনি ডুবাইৰ পৰা ক্ৰয় কৰা সোণৰ বিনিময় কৰিবলৈ যায়, তেন্তে আপোনাৰ গহনাবোৰৰ ওজন সম্পূৰ্ণ সোণ বুলি গণ্য কৰা হয় আৰু আন কোনো ওজন কৰ্তন কৰা নহয়। এতিয়া আমি এই কথাটোলৈ আহোঁ, যদি আপুনি নিজেই ডুবাইলৈ যায় তেন্তে ডুবাইৰ পৰা কিমান সোণ আনিব পাৰিব ডিউটি ফ্ৰী, অৰ্থাৎ কোনো অতিৰিক্ত কৰ নিদিয়াকৈ। চেণ্ট্ৰেল বৰ্ড অৱ ডাইৰেক্ট টেক্স এণ্ড কাষ্টম অৰ্থাৎ CBICৰ মতে যিকোনো ভাৰতীয় ভ্ৰমণকাৰীৰ বৈধ ভাৰতীয় পাছপোৰ্ট আছে আৰু যিজনে এবছৰতকৈ অধিক সময় বহিৰাজ্যত বাস কৰি আছে, তেওঁ ডুবাইৰ পৰা সোণৰ গহনা লগত লৈ আহিব পাৰে। কিন্তু ইয়াৰ অৰ্থ এইটো নহয় যে আপুনি আকাংক্ষিত পৰিমাণত সোণ কিনি তাৰপিছত ভাৰতত বিক্ৰী কৰিব লাগে। ইয়াৰ ওপৰতো এটা সীমা আছে আৰু ডুবাইৰ পৰা আপুনি কিমান সোণ কৰমুক্ত আনিব পাৰে জানি লওঁ আহক। যদি আপুনি পুৰুষ যাত্ৰী হয় তেন্তে সীমা 20 গ্ৰাম বা ইমান সোণৰ গহনাহে আনিব পাৰিব, যাৰ মূল্য 50,000 টকাতকৈ বেছি নহয়। আৰু যদি আপুনি এগৰাকী মহিলা ভ্ৰমণকাৰী তেন্তে 1 লাখ টকাতকৈ বেছি মূল্যৰ নহয় 40 গ্ৰাম পৰ্যন্ত সোণ বা সোণৰ গহনা আনিব পাৰিব। শিশুৰ ক্ষেত্ৰতো একেই নিয়ম প্ৰযোজ্য। আৰু যদি আপুনি ডুবাইৰ পৰা ভাৰতলৈ অধিক সোণ আনিব লাগে তেন্তে শুল্ক দিব লাগিব, যিটো আগতে 10% আছিল যদিও এতিয়া 12.5%লৈ বৃদ্ধি পাইছে। ইয়াৰ অৰ্থ এইটো নহয় যে আপুনি কাষ্টম ডিউটি দি আকাংক্ষিত পৰিমাণৰ সোণ পাব পাৰে। ইয়াৰো এটা সীমা আছে। যদি আপুনি ডুবাইত 6 মাহতকৈ অধিক সময় থাকে তেন্তে মুদ্ৰাৰ ৰূপত 1 কেজি সোণ আনিব পাৰে। আৰু যদি আপুনি অধিক সোণ আনিব বিচাৰে তেন্তে অতিৰিক্ত সোণৰ ওপৰত 36.5% কাষ্টম শুল্ক আৰোপ কৰা হ'ব, যিয়ে সেই সোণ ভাৰততকৈ অধিক ব্যয়বহুল কৰি তুলিব। গতিকে সামগ্ৰিক কথাটো হ'ল ডুবাইৰ পৰা সোণ কিনাটো সকলো দিশতে উপকাৰী। গতিকে যেতিয়াই আপুনি ডুবাইলৈ যায় তেতিয়াই সোণৰ বজাৰ কৰক। মাত্ৰ এটা কথা মনত ৰাখিব যে আপুনি আপোনাৰ ক্ৰয়ৰ বিল আপোনাৰ লগত ৰাখে আৰু সম্ভৱ হ'লে সোণ পিন্ধি আহিব। ভিডিঅ'টো ভাল লাগিলে লাইক আৰু শ্বেয়াৰ কৰিবলৈ একেবাৰে নাপাহৰিব আৰু এনে আমোদজনক ভিডিঅ' চাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰক। ধন্যবাদ।